সরকারি হয়ে গেছে সব বেশিকে আসলে হিজাব নালাগে নিউট্রিশন খিনি কমে যায় সেইভাবে মই এটা নমাই থম এখিনি জুই সব বাপরে মোৰ এইটো টঙি ঘৰ গাঁৱলীয়া গাঁৱলীয়া এনেকুৱা টাইপবোৰ মোৰ ভাল লাগে আচলতে সাধাৰণ জীৱন যাপন এয়াই জীৱন ন এদিন মাটিৰ লগতে মিলি যাম সেইবাবে মোৰ মাটিৰ লগত থাকিয়ে ভাল লাগে পকা পাকঘৰটোতকৈ ইয়াতে মই ভাল পাওঁ এইখিনি আপোনালোকৰ বাবে দেই যদি মোৰ ভাল পায় মোক নিশ্চয়কৈ ছাপৰ্ট কৰিব ন আপোনালোকে লগাইছিলোঁ চক এইবছৰ ধুনীয়াকৈ হৈ আহিলে চক এডোখৰ দুডোখৰ যেতিয়া আমি কিনি আনো নহয় তাৰে যদি গোজ মাৰি থৈ দিওঁ দৰকাৰত কামত আহিব চাবচোন এইবিলাক দেখিছে মই লগাই থৈছিলোঁ এইবিলাক তাক আদা ইয়াৰে মই লৈ ল'ম এডোখৰ এইটো মই কলডিল কাটি ল'লোঁ হাতৰ অৱস্থা চব ক'লা হৈ গ'ল কলডিলখিনি এনেকুৱা ধৰণৰ কাটি লৈছোঁ আলু দিছোঁ সৰু সৰু দুটা এইখিনি মই মছলা কি কি ল'লোঁ নহৰু জলকীয়া জিৰা আৰু জালুক দেখিলে বাৰীৰ পৰা অনা এটুকুৰা আদা জুই জ্বলালো আমাৰ ইয়াত গেছ একবাৰ খতম হ'লে বৰ দিগদাৰ পাবলে এইখিনিত মই নিমখ আৰু হালধি মিহলালোঁ চব এইখিনি তেল দিলোঁ জলকীয়াও দি দিছোঁ ইয়াতে দুমুঠিমান দাইল আছে চক ইয়াত মই মগু দাইলো দুটামান মিলালোঁ দুই এটা বিট বুটো মিক্স হৈ আছে এইখিনি মই ইয়াতে দিম মোৰ চালিঘৰখন দেখিছে বাহিৰখন কচুজোপা চক এইখিনি মোৰ হৈ গ'ল অৰ্ডিনেৰী পাকঘৰ কিন্তু বৰ ঠাণ্ডা দিনত বহুত কামত আহে মোলৈ অকণমান আশীৰ্বাদ কৰিব দোৱা কৰিব দেই মৰিয়ে থাকিম নেকি ঠিক নাই ইমান বেমাৰ মই বনোৱাবোৰ খাই ভাল পায় নে আপোনালোকে অকলে অকলে কেমেৰা ৰৈ ভিডিঅ' এটা দি দিছোঁ জানো কেনেকুৱা পায় ক'ব হা কমেণ্টত দাইলখিনি দি দিলোঁ এতিয়া মই ভালকৈ অলপ মজাই ল'ম এইখিনি কেমেৰা ক'বালেহে গৈছে ভালকৈ মজাই পেলাই মই দেখাই আছোঁ দেই স্কুলৰ পৰা আহি কি খাই আছে চক এইজনী কাপোৰ পিন্ধিবলৈ পৰা নাই ইমান ক্ষীণ চক ইয়াতে মই তেজপাত দুখিলামানো দিলোঁ চক এইখিনি মই ভজাই ল'লোঁ পানী চক এইটোৱে সুবিধা জানে জুই জ্বলালে গৰম পানী খাবও পাৰি ডেক্সিটোত পাতি থ'ব পাৰি হয়নে